নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি জন্মাষ্টমী সকলোকে শুভকামনা জনাইছোঁ কৃষ্ণগোসায় সকলোকে ভালে ৰাখক পৃথিৱীত হৈ থকা ঔষধ অশান্তিসমূহ নাশ কৰক আৰু আজি আপোনালোকে জন্মাষ্টমী কেনেধৰণে পালন কৰিছে জনাবচোন দেই মই আজি জন্মাষ্টমী উপলক্ষে খিৰিণী বনালোঁ আৰু কেইটামান কেঁচা মিঠৈ বনালোঁ তাকে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁচোন ভিডিঅ'টো শেষলৈকে চাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু নতুনসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভুলক এতিয়া চাওঁ কেঁচা মিঠৈ বনাবলৈ প্ৰথমে মই চাউল এপোৱা ধুই পানীত এঘণ্টাৰ কাৰণে তিয়াই ৰাখিলোঁ তাৰপাছত এঘণ্টাৰ পিছত মই সেইখিনি টুকিয়ে অকণমান সময় ৰ'দত দিলোঁ এঘণ্টামান সময় ৰ'দত দিছোঁ দিয়াৰ পাছতে মই মিক্সি বাতিটোত ভৰাই গুড়ি কৰি ল'লোঁ তাৰপাছত সেইখিনি চালি ল'লোঁ লোৱাৰ পাছতে মই তাত দুচামুচ দিছোঁ গৰু ঘিউ আৰু চাৰি চামুচ চেনি দিছোঁ ইয়াৰ পাছত মই তাত অকণমান গাখীৰ দিছোঁ তিনি অকণমান দিছোঁ আটোকমান গাখীৰ দিছোঁ দি সেইখিনি আটা মঠাৰ দৰে মঠি ল'লোঁ আৰু তাৰপাছত লাডু বনাই গ'লোঁ তাৰপাছত লাডুকেইটাৰ ওপৰত অকণমান শুকান পিঠাগুড়ি সানি দিলোঁ এয়া হৈ গ'ল কেঁচা নি সহজ বনাবলৈ সকলোৱে জানেই আমাৰ অসমীয়া মানুহ যেতিয়া মই ভিডিঅ'টো ৰাখি থ'লোঁ বনাইছোঁ যেতিয়া তাৰপাছতে বনাবলৈ লৈছোঁ খিৰিণি খিৰিণি বনাবলৈ প্ৰথমে একাপ মই জহা চাউল এঘণ্টাৰ কাৰণে তিয়াই ৰাখিছোঁ তাৰপাছত অকণমান সময় ৰ'দত দিছোঁ শুকাবলৈ তাৰপিছত ৰ'দৰ পৰা আনি মই মিক্সি পাটটো গুড়ি কৰি লৈছোঁ গুড়ি এনেকুৱা ধৰণে কৰিব লাগে যাতে বেছিকৈ গুড়ি নহয় আৰু চালিবও নালাগে অকণমান গুড়ি হ'লেই হ'ল তাৰপাছত মই চচপেনটো গেছত পাতি এক লিটাৰ সম্পূৰ্ণ গাখীৰ দিয়া নাই অকণমান কম দিছোঁ এক লিটাৰতকৈ সেই থকাখনো দিম যেতিয়া ডাঠ হৈ যাব যিহেতু মই আবেলিতে প্ৰস্তুত কৰিছোঁ সেয়েহে ডাঠ হৈ যাব গধূলিলৈকে ভোগ লগোৱালৈকে সেয়েহে মই সেইকণ থৈ দিছোঁ পিছত দি দিবলৈ গৰম কৰি তাৰপৰা সেই গাখীৰতে মই ইলাচী তিনিটা ডালচেনীৰ টুকুৰা তেজপাত দুখিলা দিলোঁ দি সেয়া মই গৰম হ'বলৈ দিলোঁ আৰু উতল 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 আহোঁ আহোঁ অৱস্থাতেই মই আধা গুড়ি কৰা চাউলখিনি তাত দি দিলোঁ দি সিজালৈকে লৰাব লাগিব মানে পঁচিছ মিনিটমান সময়ত হৈ যায় তাৰপাছত মই তাত চেনি দিছিলোঁ ছয় চামুচ আৰু অকণমান ক্ৰীম দিছিলোঁ কিন্তু ভিডিঅ'টো ৰেকৰ্ড নহ'লে কিয় জানো কৰিছিলোঁ পিছত ভিডিঅ'টো চাইছোঁ নাই তাৰপাছত সেইখিনি দিয়াৰ পাছত মই তাত অকণমান ডাব নাৰিকল দিছোঁ কাটি আৰু চেৰি অলপ দিছোঁ দি সেয়া লৰাই থৈ ল'লোঁ তাৰপাছত এখন সৰু পেনত মই ডেৰ চামুচ গৰু ঘিউ দিছোঁ দি কাজুকেইটামান দিছোঁ ফালি ফালি আৰু খিচমিচ কেইটামান দিছোঁ দি সেয়া ৰঙা হোৱালৈকে মই ভাজি লৈছোঁ লোৱাৰ পাছত খিৰিণীখিনি দি দিলোঁ তাৰপিছত ভালদৰে লৰাই দিলোঁ আৰু খিনি বনাওঁতে পায়সৰ দৰে একোৱেই কিন্তু লৰাই থাকিব লাগিব পায়স যেন তেনেদৰে লৰাই থাকিব লাগে নহ'লে তলফালৰ পৰা লাগি যাব সেয়েহে লৰাই থাকিব লাগিব তাৰপিছত হৈ গ'লে আমাৰ খিৰি দেখিছেনে আৰু কৃষ্ণ গোসাঁই ভোগ লগাবলৈ বা যিকোনো ভোগ লগাবলৈ বৰ ভাল আৰু খাবলৈতো ভালেই আৰু কিবা কিবি ইয়াত বস্তু দিয়ে কিন্তু মোৰ ওচৰত সেইখিনি এতিয়া নাই সেয়েহে মই এনেধৰণে ঘৰুৱাভাৱে যিখিনি বস্তু দি বনাব পাৰি মই তেনেধৰণেই প্ৰস্তুত কৰিলোঁ কিন্তু এনেকৈ খাবলৈ সোৱাদৰ কোনো গুণে কম নহয় আৰু ভগৱানক দিবলৈতো বহুত ভাল হয় আৰু ইয়াত দেখিছেনে হৈ গ'ল এনেধৰণে আপোনালোকেও ভোক দিব পাৰিব আৰু ঘৰত খাবলৈ মন গ'লেও মিঠা কিবা বনাই খাব পাৰিব চাবচোন এদিন বনাই আৰু দেখিছেনে এনেকুৱা ধুনীয়া হৈছে আপোনালোকে কেনেধৰণে আজি কৃষ্ণগোহাঁই জন্মদিন উদযাপন কৰিছে জনাবচোন দেই ধন্যবাদ